শিক্ষার্থী সকল আৰু শিক্ষক বন্ধু সকল, আহক এতিয়া আমি আলোচনা কৰো কনসেপ্ট অফ হাইজিন এণ্ড ইটস ইম্পৰ্টেন্স। এই পূৰ্বতে আমি স্বাস্থ্যৰ গুৰুত্ব বা স্বাস্থ্যৰ সংজ্ঞা আমি বুজি পালো আৰু কেনেকৈ শিশুৰ স্বাস্থ্য, মাতৃৰ স্বাস্থ্য বা পৰিৱেশীয় অৱস্থাৰ ওপৰত নিৰ্ভৰশীল আমি গম পালো। এতিয়া আহক, কেনেধৰণৰ স্বাস্থ্যবিধিয়ে এটা শিশুক বা আমাক সঠিক ভাৱে আমাৰ সুস্বাস্থ্য বৰ্তাই ৰখাত সহায় কৰে সেই সম্পৰ্কে জানিবৰ কাৰণে আহক আমি প্ৰথমে জানিলো হাইজিন মানে ন কি। হাইজিন ইজ দ্য কণ্ডিশ্যন অৰ প্ৰেক্টিচেছ কণ্ডিউচিভ টু মেইনটেইনিং হেলথি হেলথ এণ্ড প্ৰিভেণ্টিং ডিজিজ স্পেচিয়েলি থ্ৰু ক্লিনলিনেছ। গতিকে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ মাজেদি যেতিয়া আমি কিছুমান নীতি নিয়ম পালন কৰি আমি আমাৰ শৰীৰক বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰিব পাৰোঁ তাকে আমি হাইজিন বুলি কওঁ। গতিকে এই হাইজিন বা স্বাস্থ্যবিধিৰ যোগেদি আমি বেমাৰ আজাৰ প্ৰতিষেধ কৰিব পাৰোঁ আৰু বেমাৰ আজাৰ বিয়পাৰ ক্ষেত্ৰতো আমি ভূমিকা পালন কৰিব পাৰোঁ। সেইকাৰণে হাইজিনক কোৱা হৈছে এ ছেট অফ প্ৰেক্টিচেছ পাৰ্ফৰ্ম টু প্ৰিজাৰ্ভ হেল্থ। প্ৰিজাৰ্ভ হেল্থ বুলি কওঁতে ইয়াক এইটোৱে বুজোৱা হৈছে যে যিহেতু আমি সুস্বাস্থ্য অৰ্জন কৰাটোৱেই আমাৰ ডাঙৰ কথা নহয়, কিন্তু সেই সুস্বাস্থ্যক বৰ্তাই ৰখাটো এটা আমাৰ বাবে প্ৰত্যাহ্বানমূলক কাম। সেইকাৰণে কেনেকৈ এটা সুস্বাস্থ্যক বেমাৰ আজাৰৰ পৰা আঁতৰত ৰাখি, কেনেকৈ বীজাণুৰ দ্বাৰা আক্ৰান্ত নোহোৱাকৈ ৰাখি, বা কেনেধৰণৰ অভ্যাস বা কেনেধৰণৰ আচাৰ আচৰণ নীতি নিয়মৰ মাজেদি আমি তাক পালন কৰিম, এই কথাটোকে আমি হাইজিন বুলি কৈছোঁ বা স্বাস্থ্যবিধি বুলি কৈছোঁ। এতিয়া স্বাস্থ্যবিধিসমূহ আমি মূলতঃ দুই প্ৰকাৰে চাব পাৰোঁ। এটা হৈছে ব্যক্তিগত স্বাস্থ্যবিধি আৰু অন্যটো হৈছে পৰিৱেশীয় স্বাস্থ্যবিধি। গতিকে ব্যক্তিগত স্বাস্থ্যবিধিয়ে আমাৰ শৰীৰৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ কথাটো বুজায়। অৰ্থাৎ আমি আমাৰ শৰীৰটো পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিবলৈ যিবোৰ নীতি নিয়ম বা যিবোৰ স্বাস্থ্যবিধি মানি চলোঁ সেইবোৰকে পাৰ্চনেল হাইজিন বুলি কোৱা হয়। আৰু স্বাভাৱিকতে এই পাৰ্চনেল হাইজিনে আমাৰ যিটো চেনিটেৰী প্ৰেক্টিচ, স্বাস্থ্যসন্মত যিবোৰ আমাৰ কথা বাৰ্তা বা আচাৰ আচৰণ কাম কাজ এইবোৰকে বুজাইছে। আৰু স্বাভাৱিকতে এই স্বাস্থ্যবিধিবোৰে বেমাৰ আজাৰক, বিশেষকৈ সংক্ৰমিত বেমাৰ আজাৰক ৰোধ বিয়পি যোৱাত বাধা দিয়ে। তাৰ লগতে আমি কেনেকৈ গা ধুওঁ, কেনেকৈ হাত পৰিষ্কাৰ কৰোঁ, কেনেকৈ আমি নখ পৰিষ্কাৰ কৰোঁ, কেনেকৈ আমি কাপোৰ পৰিষ্কাৰ কৰোঁ ইত্যাদি গোটেই কথাবোৰ, তাৰ উপৰিও আমি যিখন ঘৰত বাস কৰোঁ সেই ঘৰখন আমি কেনেকৈ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখোঁ, বা আমি য'ত আমাৰ জীৱিকা বা চাকৰি কৰোঁ তাত আমি কেনেকৈ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকোঁ, আমি কেনেকৈ জীৱাণুমুক্ত বা বীজাণুমুক্ত এক পৰিৱেশত আমি থাকোঁ ইত্যাদি যিবোৰ অভ্যাস বা যিবোৰ স্বাস্থ্যবিধিৰ জৰিয়তে আমি এই কামবোৰ কৰোঁ তাকে আমি পাৰ্চনেল হাইজিন বুলি কওঁ। এতিয়া পাৰ্চনেল হাইজিনত আমি বিভিন্ন ক্ষেত্ৰত চাব পাৰোঁ, যেনে স্কিন কেয়াৰ, ছালৰ যতন। এনেকুৱাও হ'ব যে আমাৰ ছালত বহুত লক্ষ লক্ষ ঘৰ্মগ্ৰন্থি থাকে, গতিকে এই ঘৰ্মগ্ৰন্থিবোৰেদি সৰহ ঘাম আমাৰ বাহিৰ হৈ থাকে আৰু এই ঘামবোৰ শুকাই আমাৰ শৰীৰতে লাগি থাকে আৰু আমাৰ শৰীৰৰ যিবোৰ ছালৰ যিবোৰ মৃত কোষ, এই কোষবোৰৰ সৈতে লগ লাগি ময়লা বা যাক আমি মলি বুলি কওঁ ময়লাৰ সৃষ্টি কৰে। আৰু স্বাভাৱিকতে এনেধৰণৰ ময়লাৰ অৱস্থিতিত বেক্টেৰিয়াৰ দ্বাৰা প্ৰভাৱিত হৈ এইবোৰে আমাৰ দেহত বেয়া গোন্ধৰ সৃষ্টি কৰে বা আমাৰ দেহত খজুৱতি বা এক অস্বস্তিকৰ এটা অৱস্থাৰ সৃষ্টি কৰে। বিশেষকৈ আমাৰ যিবোৰ অংশ ধৰক কাঠলতি, পৰঙন ইত্যাদি বা আমাৰ ব্যক্তিগত যিবোৰ অংশ আছে সেইবোৰত সাধাৰণতে এই ধৰণৰ সমস্যাবোৰ সৃষ্টি হয়। গতিকে আমাৰ ছাল যদি কিবা কাৰণে লেতেৰা হয় তেনেহ'লে কৰ খজুৱতি বা বিভিন্ন ধৰণৰ এনেধৰণৰ অসুবিধা আমি সন্মুখীন হওঁ। গতিকে আমি স্বাভাৱিকতে আমাৰ ছাল পৰিষ্কাৰ কৰি ৰাখিবৰ কাৰণে আমি স্নান কৰাটো, সঠিকভাৱে স্নান কৰাটো, চাবোনেৰে গা ধোৱাটো বা অন্য ক্লিনিং বা পৰিষ্কাৰ কৰা সামগ্ৰীৰে আমাৰ শৰীৰটো পৰিষ্কাৰ কৰাটো অত্যন্ত দৰকাৰী কথা। গতিকে আমি যেতিয়াই আমাৰ শৰীৰটো লেতেৰা হয় বা আমি যেতিয়া ঘামো বিভিন্ন কাম বন কৰোঁতে বা আমাৰ যিবোৰ শৰীৰৰ অংশ থাকে, যিবোৰ অংশ আমি সততে আমাৰ ময়লা জমা হয় সেইবোৰ অংশ আমি সদায় পৰিষ্কাৰ কৰি ৰাখিবলৈ চেষ্টা কৰিব লাগে। অন্য এটা অত্যন্ত গুৰুত্বপূৰ্ণ আমাৰ স্বাস্থ্যবিধি হ'ল অৰেল হাইজিন, অৰ্থাৎ
মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতা এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা, যিহেতু আমাৰ মুখৰ ভিতৰতো অনেক বেমাৰে বাহ ল'ব পাৰে, আমাৰ খোৱা বস্তু তাত পচি থাকিব পাৰে, আমাৰ মুখখন বা আমাৰ দাঁতবোৰ সঠিকভাৱে পৰিষ্কাৰ নকৰাৰ ফলত তাতে বেক্টেৰিয়া গ্ৰ' কৰিব পাৰে, আৰু এনেধৰণৰ যদি আমাৰ মুখৰ ভিতৰত বিভিন্ন বীজাণুৱে বাহ লয় তেনেহ'লে নিশ্চয় আমাৰ দাঁতৰ সমস্যা হ'ব পাৰে, মুখৰ পৰা বেয়া গোন্ধ ওলোৱা, দুৰ্গন্ধ, বা আমাৰ দাঁতৰ আলুৰ ইনফেকশ্যন ইত্যাদি বিভিন্ন সমস্যা হ'ব পাৰে। সেইকাৰণে আমি আমাৰ অৰেল হাইজিন সদায় মেইনটেইন কৰিবৰ কাৰণে মুখখন পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখা, সঠিকভাৱে তাত ব্ৰাছ কৰা ইত্যাদি কথাবোৰ সৰুৰে পৰা অভ্যাস কৰিব লাগে। এতিয়া তৃতীয় কথাটো হৈছে হেণ্ড ৱাশ্বিং। ই এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আমাৰ হাত দুখন প্ৰায়ে লেতেৰা হৈ থাকে, আমাৰ বিভিন্ন কাম কাজ বা আমি বিভিন্ন বস্তু স্পৰ্শ কৰাৰ ফলত আমাৰ হাত দুখন বিভিন্ন ধৰণেৰে লেতেৰা হয়। গতিকে এনে বহু পৰিস্থিতিত আমাৰ হাত দুখন এনেধৰণেৰে বিভিন্ন বীজাণু বা জীৱাণুৰ দ্বাৰা সংক্ৰমিত হোৱাৰ ফলত এই হাত দুখন যদি আমি সঠিকভাৱে পৰিষ্কাৰ নকৰোঁ তেন্তে স্বাভাৱিকতে সেই বীজাণু বা জীৱাণুৰ আমাৰ খাদ্যৰ মাধ্যমেদি আমাৰ মুখৰ মাধ্যমেদি দেহত প্ৰৱেশ কৰে। গতিকে আমাৰ বহু কমিউনিকেবল ডিজিজ, সংক্ৰমিত বেমাৰ এনেধৰণে আমাৰ শৰীৰত আহে। সেইকাৰণে হাতৰ পৰিষ্কাৰ পৰিচ্ছন্নতাটোৱে আমাক আমাৰ শৰীৰটো সুস্থভাৱে ৰখাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। সেইবাবে আমি সঠিকভাৱে হাত ধোৱাৰ অভ্যাস সৰুৰে পৰা ল'ৰা ছোৱালীৰ মাজত তুলিব লাগে, যাতে তেওঁলোকে সদায় বীজাণুমুক্ত দুখন হাতৰ দ্বাৰা খোৱা বোৱা বা অন্যান্য কাম কাজ কৰে। আমি ইয়াত কিছুমান দেখাব বিচাৰিছো সঠিকভাৱে হাত পৰিষ্কাৰ কৰাৰ বা হাত ধোৱাৰ কিছুমান পদ্ধতি, যেনে তলুৱা দুখন কেনেকৈ ঘঁহিব লাগে, বা হাতৰ দুইফালে কেনেকৈ ঘঁহিব লাগে, আঙুলিৰ ফাঁকবোৰ কেনেকৈ ঘঁহিব লাগে, নখবোৰ কেনেকৈ পৰিষ্কাৰ কৰিব লাগে, বা হাতৰ তলুৱাত নখেৰে বা হাতৰ আঙুলিৰে কেনেকৈ পৰিষ্কাৰ কৰিব লাগে, অৰ্থাৎ কেনেকৈ হাতখন সম্পূৰ্ণৰূপে ধুব লাগে বা পৰিষ্কাৰ কৰিব লাগে, আমি ছটা ষ্টেপৰ মাধ্যমেদি ইয়াত দেখাইছো। আৰু এই অভ্যাসসমূহ প্ৰত্যেকগৰাকী অংগনবাদী কৰ্মীয়ে বা প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকে যাতে নিজৰ শিক্ষাৰ্থীৰ মাজত গঢ় দি তুলিব পাৰে তাৰ বাবে প্ৰচেষ্টা হাতত ল'ব লাগে। আন এটা গুৰুত্বপূৰ্ণ দিশ হৈছে কাপোৰৰ পৰিষ্কাৰ পৰিচ্ছন্নতা। আমি পিন্ধা কাপোৰ কানিবোৰ সদায় পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থকা দৰকাৰ, কাৰণ আমি দুই প্ৰকাৰৰ কাপোৰ পিন্ধো, এটা হ'ল আমাৰ অন্তৰ্ভাগত থকা আৰু আনটো হৈছে বৰ্হিৰ ভাগত। স্বাভাৱিকতে আমাৰ শৰীৰৰ পৰা ওলোৱা ঘাম বা আমাৰ শৰীৰত সৃষ্টি হোৱা ময়লা এইবোৰৰ দ্বাৰা আমাৰ যিবোৰ আভ্যন্তৰীণ আমাৰ কাপোৰ সেইবোৰ সোনকালে লেতেৰা হয়, আৰু এনেধৰণে লেতেৰা হোৱা কাপোৰ পৰৱৰ্তী সময়ত আমাৰ শৰীৰৰ কাৰণে বিভিন্ন অসুবিধাৰ সৃষ্টি কৰিব পাৰে, বিশেষকৈ ছালৰ ক্ষেত্ৰত। গতিকে এনেধৰণৰ যদি আমি কাপোৰ লেতেৰা কাপোৰ কানি পিন্ধো বা আমি তাক সঠিকভাৱে পৰিষ্কাৰ নকৰোঁ তেনেহ'লে নিশ্চয় কাপোৰৰ পৰা দুৰ্গন্ধ ওলাব, তাত আমাৰ নিজস্ব ব্যক্তিগত মৰ্যাদাও জড়িত হৈ আছে, নিশ্চয় আপোনাৰ গাৰ পৰা বেয়া গোন্ধ, বা আপোনাৰ যদি কাপোৰ লেতেৰা পেতেৰা হয় তেনেহ'লে আপোনাৰ ব্যক্তিত্বটো ইয়াৰ নিশ্চয় প্ৰভাৱ পৰিব। সেইকাৰণে আমি পিন্ধা কাপোৰ কানি প্ৰত্যেক দিনাই সঠিকভাৱে কুহুমীয়া গৰম পানীত ধুই বা ধোৱাৰ পিছতো কাপোৰত থকা বীজাণু বা বিভিন্ন বীজাণুবোৰ মাৰিবৰ কাৰণে আমি কাপোৰ সঠিকভাৱে ইস্ত্ৰি কৰি পিন্ধাৰ যি অভ্যাস এইবোৰ সৰুৰে পৰা ল'ৰা ছোৱালীৰ মাজত গঢ় দি তুলিব লাগে। আন এটা গুৰুত্বপূৰ্ণ স্বাস্থ্যবিধি হৈছে ফুড হাইজিন, অৰ্থাৎ খোৱা বস্তুৰ ক্ষেত্ৰত। কাৰণ খোৱা বস্তু উৎপাদন কৰাৰ পৰা বুলি আমি গ্ৰহণ কৰালৈকে বিভিন্ন প্ৰক্ৰিয়াৰ মাধ্যমে আহে, গতিকে প্ৰত্যেকটো প্ৰক্ৰিয়াতে খাদ্য বস্তু দূষিত হোৱাৰ সম্ভাৱনা থাকে। গতিকে এই খাদ্যবস্তু যেতিয়া দূষিত হয় বা ইয়াত ই যেতিয়া বেক্টেৰিয়া, ভাইৰাছ বা বিভিন্ন পেৰাচাইটৰ দ্বাৰা সংক্ৰমিত হয় তেনেহ'লে আমাৰ ফুড পয়জনিং হ'ব পাৰে। আৰু স্বাভাৱিকতে এনেধৰণে বিষাক্ত খাদ্যই আমাৰ বমি, শৌচ বা আমাৰ শৰীৰত ডিহাইড্ৰেশ্যন সৃষ্টি ইত্যাদি কৰিব পাৰে, বা যদি ফুড পয়জনিঙৰ মাত্ৰা অধিক বেছি হয় তেনেহ'লে ই আমাৰ কিডনি পৰ্যন্ত বেয়া কৰিব পাৰে। সেইকাৰণে খোৱা বস্তু সঠিকভাৱে পৰিষ্কাৰ কৰি সঠিকভাৱে প্ৰস্তুত কৰি গ্ৰহণ কৰাৰ যিবোৰ স্বাস্থ্যবিধি সেইবোৰ আমাৰ শিশুসকলৰ মাজত সৰুৰে পৰা আনিব লাগে।
সঠিকভাবে হাত ধুই খোয়া, সঠিকভাবে বাসন বর্তন পরিষ্কার করি খোয়া, সঠিকভাবে আমি আমার যিবোৰ পাকঘৰত ব্যৱহাৰ কৰা সঁজুলি যেনে কটাৰী বা পাকঘৰৰ যিবোৰ আচবাব পত্ৰ, এইবোৰ আমি সদায় পৰিষ্কাৰ কৰি বেক্টেৰিয়া মুক্ত কৰি ৰখা ইত্যাদি যিবোৰ আমাৰ স্বাস্থ্যবিধি আমি পালন কৰিব লাগে, সেইবোৰ পালন কৰা অত্যন্ত দৰকাৰী। কাৰণ ফুড হাইজিনৰ যদি আমি ভালকৈ মেইনটেইন নকৰোঁ, তেনেহ'লে আমি বহু বেমাৰৰ দ্বাৰা আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকে। সৰ্বোপৰি আমাৰ যিটো পৰিৱেশ, এই পৰিৱেশক আমি যদি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি নাৰাখোঁ, তেনেহ'লে আমি কেৱল সুখাদ্য বা পৰিষ্কাৰ পৰিচ্ছন্ন খাদ্য খায়ে আমি সুস্বাস্থ্য বৰ্তাই ৰাখিব নোৱাৰোঁ। গতিকে আমাৰ পৰিৱেশ যিবোৰ কাৰণত দূষিত হয়, যেনে মানুহ বা জীৱ জন্তুৰ মল বিস্তা বা আমাৰ যিবোৰ আৱৰ্জনা, এইবোৰ বিশৃংখলভাৱে অটুট ৰখা বা তাক সঠিকভাৱে আমি সেইবোৰ নিৰাময় নকৰা ইত্যাদিৰ ফলত আমি ছিৰিয়াছ হেলথ আৰু ছ'চিয়েল প্ৰব্লেমৰ সন্মুখীন হ'ব পাৰোঁ। গতিকে আমি যাতে সঠিকভাৱে এইবোৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি আমাৰ চাৰিওকাষৰ পৰিৱেশক সুন্দৰ কৰি ৰাখিব পাৰোঁ, তাৰ বাবে যিবোৰ স্বাস্থ্যবিধি বা যিবোৰ নীতি নিয়ম আমি মানিব লাগে, সেইবোৰ সৰুকালৰ পৰা শিশুৰ মনত গঢ় দি তুলিব লাগে। গতিকে আমি চাব লাগে, আমি সেইবোৰ কাম কাজ ল'ৰা ছোৱালীক দিব লাগে বা শিকাব লাগে, যাৰ জৰিয়তে পৰিৱেশীয় যিটো অৱস্থা সেইটো যাতে উন্নত হয়। বিশেষকৈ আমাৰ পানী পানী যাতে পৰিষ্কাৰ আৰু পৰিচ্ছন্ন কৰি আমি খাব পাৰোঁ বা তাৰ সঠিকভাৱে আমি যোগান ধৰিব পাৰোঁ, তাৰ ব্যৱস্থা কৰিব লাগে। আমি যাতে আমাৰ আমি সেৱন কৰা বায়ু যাতে পৰিষ্কাৰ হয়, স্বাস্থ্যসন্মত হয়, সেইটোৰ ওপৰত আমি নজৰ দিব লাগে। আমাৰ জীৱ জন্তুৱে হওক, মানুহেই হওক, বা উদ্যোগৰ পৰা যিবোৰ আমাৰ ৱেষ্ট প্ৰডাক্ট হয়, সেইবোৰ সঠিকভাৱে ডিচপ'জেলৰ ব্যৱস্থা কৰিব লাগে। আমি খোৱা খাদ্য যাতে কোনো প্ৰকাৰে বায়'লজিকেল বা কেমিকেল কণ্টামিনেশ্যন নহয় বা দূষিত নহয়, তাৰ প্ৰতি আমি চোকা নজৰ দিব লাগে। আৰু আমাৰ ঘৰখন, আমাৰ চাৰিওকাষৰ পৰিৱেশটো যাতে আমি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখোঁ, যাতে তাত ক'তো বীজাণুৱে বাঁহ ল'ব নোৱাৰে, ক'তো বীজাণু যাতে বিয়পি পৰিব নোৱাৰে, ইত্যাদি সাৱধানতাবোৰ আমি ল'ব লাগে। গতিকে এই সাৱধানতাবোৰ অৰ্থাৎ এই স্বাস্থ্যবিধিবোৰ এতিয়া আমি অভ্যাসলৈ পৰিৱৰ্তন কৰিব লাগে। গতিকে সৰু কালৰ পৰা শিশুসকলক সঠিক স্বাস্থ্যবিধি তেওঁলোকৰ দ্বাৰা, অভ্যাসৰ দ্বাৰা, মানে প্ৰেক্টিচৰ দ্বাৰা, অনুশীলনৰ দ্বাৰা আমি স্বভাৱলৈ পৰিৱৰ্তন কৰিব লাগে। গতিকে আমি শিশু সৰুৰে পৰা সঠিক ডায়েটৰী হেবিট গঢ় দি তুলিব লাগে, সঠিক নিয়মিতভাৱে দুবাৰকৈ দৈনিক ব্ৰাছ কৰা, সঠিকভাৱে হাত ধোৱা, সঠিকভাৱে গা ধোৱা ইত্যাদি যিবোৰ গুৰুত্বপূৰ্ণ কাম, অৰ্থাৎ এক সুস্থ জীৱনশৈলী গঢ় দিবৰ কাৰণে যিবোৰ অভ্যাস অত্যন্ত দৰকাৰী, সেইবোৰ যাতে শিশুসকলৰ মনত সৰুৰে পৰা গঢ় লয়, তাৰ ওপৰত আমি সঠিক ব্যৱস্থা বা সঠিক কাৰ্যসূচী হাতত ল'ব লাগে। গতিকে সঠিক যিবোৰ স্বাস্থ্যবিধি শিশুৰ মনত সৰুৰে পৰা হ'ব লাগে, সেইবোৰ আমি হ'বৰ কাৰণে যিবোৰ সচেতনতা মাক দেউতাকৰ লাগে, মাকৰ লাগে, সেইখিনি যাতে হয়, শিশুসকলৰো হয়, তাৰ বাবে আমাৰ অংগনবাদী কৰ্মীসকলে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগে। শিশুৰ খাদ্যত যাতে কাৰ্বহাইড্ৰেট, প্ৰটিন, ভিটামিন বা মিনাৰেল সঠিকভাৱে থাকে, সেই কথাটোৰ কাৰণে আমি ভেৰাইটি অফ হেলদি ফুডছ যাতে তেওঁলোকে গ্ৰহণ কৰিব পাৰে সঠিক মাত্ৰাত, আৰু খোৱা বোৱা সকলো যাতে আনন্দ মনেৰে পৰিয়ালৰ সৈতে খাব পাৰে, শিশুৱে যাতে প্ৰত্যেক দিনা পৰ্যাপ্ত পৰিমাণৰ পানী গাখীৰ খাব পাৰে, শিশুসকলৰ তেওঁলোকে যিবোৰ ফিজিকেল এক্টিভিটিজ কৰে, তেওঁলোকে যে অকল মোবাইল বা টেলিভিশ্যন বা ভিডিঅ' গেম ইত্যাদি খেলিয়েই নাথাকে দিনটো, তেওঁলোকে যাতে ফিজিকেল এক্টিভিটিও কৰে তাৰ ওপৰত আমি নজৰ ৰাখিব লাগে। তেওঁলোকৰ বাবে আমি গ্ৰুপ এক্টিভিটি, শিশুসকলৰ মাজত গ্ৰুপ এক্টিভিটিৰ ব্যৱস্থা কৰিব লাগে যাতে তেওঁলোকৰ মানসিক স্বাস্থ্য অটুট থাকে, তেওঁলোকক মাৰ্চিয়েল আৰ্টছ বা টিম স্পৰ্টছ এইবোৰত অংশগ্ৰহণ কৰিবলৈ সুবিধা দিব লাগে, যিবোৰে শিশুৰ বিকাশত অৰিহণা যোৱাৰ লগতে তেওঁলোকৰ আত্মসন্মান বা আত্ম যিটো বোধ সেইটো গঢ় লোৱাৰ যথেষ্ট সন্মান সহায় কৰে। তাৰোপৰিও শিশুৰ যিবোৰ সঠিক স্বাস্থ্যবিধি, কেনেকৈ নখ পৰিষ্কাৰ কৰিব লাগে, কেনেকৈ দাঁত পৰিষ্কাৰ কৰিব লাগে, কেনেকৈ তেওঁলোকে কাপোৰ কানি পৰিষ্কাৰ পৰিচ্ছন্নকৈ পিন্ধিব লাগে ইত্যাদি কথাবোৰ আমি সৰুকালৰ পৰাই শিকাব লাগে। গতিকে আমি শিশুসকলৰ শাৰীৰিক স্বাস্থ্য, মানসিক স্বাস্থ্য আৰু পৰিৱেশীয় স্বাস্থ্য যাতে অটুট থাকে, তাৰ বাবে যাতে সঠিক স্বাস্থ্যবিধি শিশুৰ মনত সৰুৰে পৰাই অভ্যাসৰ ৰূপত গঢ় লৈ উঠে,
তার প্রতি আমি যত্নবান হব লাগে। গতিকে আজির এই পাঠটির জড়িয়ে আমি আশা করেছো অঙ্গনবাড়ি কর্মী সকলেই নহয় প্রাথমিক শিক্ষার লগত জড়িত সকল শিক্ষক নিশ্চয় উপকৃত হব আর এই কথাখিনির দ্বারা তেখেতসকলে অনুপ্রাণিত হয়ে নিশ্চয় সঠিক কার্যসূচীর যোগেদি সঠিক স্বাস্থ্যবিধি শিশুর মনত সঠিক সময়ত গঢ়ি তুলি তেওঁলোকক অনাগত সময়ত এক সুস্বাস্থ্যবান এক সুস্থ সবল সমাজ এক সুস্থ সবল পরিবেশ গঢ়ার গুরুত্বপূর্ণ ভূমিকা পালন করব। ধন্যবাদ।